Hello students, welcome to the channel. মই কল্পজ্যোতি বৰা আৰু আজিৰ এই ভিডিঅ'ত আমি ক্লাছ 10 এক্সাৰসাইজ 1.1 ৰ কুৱেশ্যন নম্বৰ 17 ডিছকাছ কৰিম। সো এই কুৱেশ্যন নম্বৰ 17 ত তোমালোকক কৈছে an inter-school seminar been conducted by an NGO related to education where the participants will be educators of different subjects. The number of participants in science, English and maths are 60, 84 and 108 respectively. Okay, তোমাক কি কৈছে এটা NGO আছে, ঠিক আছে, নন গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যন এটা আছে আৰু সেই অৰ্গেনাইজেশ্যনটোৱে এটা সেমিনাৰ কণ্ডাক্ট কৰিছে আৰু সেই সেমিনাৰত কোনে কোনে পাৰ্টিচিপেট কৰিব বুলি কেনে কৈছে ডিফাৰেণ্ট এডুকেটৰ্ছ মানে যিবিলাক টিচাৰ্ছ বুলি ক'ব পাৰা তোমালোকে ইন ইজি লেংগুৱেজ, ঠিক আছে। কি ছাবজেক্টৰ টিচাৰ তাত পাৰ্টিচিপেট কৰিব? ছায়েন্স ছাবজেক্ট পঢ়োৱা টিচাৰ্ছ, ইংলিছ ছাবজেক্ট পঢ়োৱা টিচাৰ আৰু মেথছ ছাবজেক্ট পঢ়োৱা টিচাৰ, এই গোটেইখিনি সেই সেমিনাৰটোত পাৰ্টিচিপেট কৰিব, ঠিক আছে। আৰু ছায়েন্স কিমানজন এডুকেটৰ? ছায়েন্সৰ তোমাৰ 60 এডুকেটৰ বুলি কেনে কৈছে। তো এই ইনফৰমেশ্যনটো মই নোট ডাউন কৰি লওঁ। এই যোনটো সেমিনাৰ আছে তাত তোমাৰ ছায়েন্স পঢ়োৱা এডুকেটৰ আছে বোলে 60 আৰু ইংলিছ পঢ়োৱা এডুকেটৰ আছে তোমাৰ 84, ENGLISS। ইংলিছ পঢ়োৱা এডুকেটৰ আছে তোমাৰ 84 আৰু মেথছ পঢ়োৱা এডুকেটৰ আছে তোমাৰ MATHS, মেথছ পঢ়োৱা এডুকেটৰ আছে তোমাৰ 108। মেথছৰ চবতকৈ বেছি এডুকেটৰ পাৰ্টিচিপেট কৰিছে, ঠিক আছে। আচ্ছা, ইমানখিনি ইনফৰমেশ্যন দি কেনে তোমাক প্ৰথম কুৱেশ্যনটো সুধিছে, ইন ইচ ৰুম দ্য ছেইম নাম্বাৰ অফ পাৰ্টিচিপেণ্টছ আৰ টু বি চিটেড। মানে কৈছে কি তোমাক এতিয়া তাহাঁতকতো বহাব লাগিব, কিন্তু এটা ৰুমত মানে ছেইম নাম্বাৰ অফ পাৰ্টিচিপেণ্টছ বহাব লাগে, ঠিক আছে। চব ৰুমতে মানে একে সমান মানুহ থাকিব। এণ্ড অল অফ দেম বিং ফ্ৰম দ্য ছেইম ছাবজেক্ট। আৰু মানে এটা ৰুমত বেলেগ ছাবজেক্ট পঢ়োৱা এডুকেটৰ থাকিব নোৱাৰে, ছেইম ছাবজেক্ট পঢ়োৱা এডুকেটৰ থাকিব, ঠিক আছে। ফাইণ্ড দ্য মেক্সিমাম নাম্বাৰ অফ পাৰ্টিচিপেণ্টছ ডেট কেন বি একমোডেড ইন ইচ ৰুম। তো কৈছে কি তোমাক এটা ৰুমত, প্ৰতিটো ৰুমতে মানে কিমানটা এডুকেটৰ তোমালোকে বহাব পাৰিবা, ঠিক আছে। তো এইটো কুৱেশ্যন আছে। আমাৰ কুৱেশ্যনটো চিম্পল হয়। আমি কুৱেশ্যনটোৰ অনলি HCF যদি ওলাই দিব পাৰোঁ দেন আমাৰ আনচাৰটো ওলাই যাব, ঠিক আছে। আমি এই যিমানজন এডুকেটৰ আছে সেই এডুকেটৰৰ হাইষ্ট কমন ফেক্টৰটো ওলাই ল'ম। তেতিয়া এটা ৰুমত আমি কিমানকৈ বহাব পাৰিম সেইটো আমি গম পাই যাম, ঠিক আছে। HCF ওলাবলৈ তোমালোকে জানা, HCF ওলাবলৈ আমি কৰিব লাগে প্ৰাইম ফেক্টৰ, ঠিক আছে। তো মই 60 প্ৰাইম ফেক্টৰ কৰি লওঁ। 230 = 60, 2 দিয়ে যাব নহয় আকৌ, 215 = 30 এণ্ড 35 = 15। মই দুটা 2 পাইছোঁ, এটা 3 পাইছোঁ আৰু এটা 5 পাইছোঁ, ঠিক আছে। চিমিলাৰলি মই 84ৰো প্ৰাইম ফেক্টৰাইজ কৰি লওঁ পটাপট। 84ৰ প্ৰাইম ফেক্টৰ কৰোঁ। 2 4 = 8, 2 = 4, 2 2 = 4, 2 1 = 2 এণ্ড 3 7 = 21। ইয়াতো মই দুটা 2 পাইছোঁ, এটা 3 পাইছোঁ আৰু এটা 7 পাইছোঁ, ঠিক আছে। এণ্ড ফাইনেলি আমি 108ৰো প্ৰাইম ফেক্টৰছ কৰি ল'ব লাগিব এতিয়া, ঠিক আছে। 108ৰ প্ৰাইম ফেক্টৰ 2 5 = 10, 2 4 = 8, 2 2 = 4, 2 7 = 14, 27 ডিভাইড হয়, 3 9 = 27 এণ্ড 3 3 = 9। চ' 108ৰ মই কি পালোঁ? 108ত মই প্ৰাইম ফেক্টৰকেইটা পাইছোঁ দুটা 2 আৰু তিনিটা 3, ঠিক আছে। চ' মই কি কৈছিলোঁ ফাৰ্ষ্ট কুৱেশ্যনটোৰ আনচাৰ কি হ'ব? HCF। তো আমি এতিয়া HCF ওলাম। HCF কেনেকৈ ওলায়? HCF তোমাৰ কমন ফেক্টৰ চাব লাগে, হয় নাই? ইয়াত চোৱা 2 2 2 2 চবতে আছে, চ' তোমাৰ 2 কমন হ'ব। আৰু কিবা ফেক্টৰ গোটেই তিনিটা থকা 3 আছে, 3 3 3 3 চবতে আছে, চ' তোমাৰ আনচাৰ কিমান হ'ব? 3 হ'ব। আৰু এই 2 ওপৰত পাৱাৰ কিবা এটা হ'ব, 3 ওপৰত পাৱাৰ কিবা এটা মই শিকাইছিলোঁ তোমালোকক। কি চাব লাগে? আমি চবকে লয়েষ্ট পাৱাৰটো চাব লাগে। চ' লয়েষ্ট মানে কম। চ' ইয়াত 2 ওপৰত 2 পাৱাৰ আছে, ইয়াতো 2 পাৱাৰ আছে আৰু 2 পাৱাৰ আছে, তো 2টোৱে আটাইতকৈ কম হয়, চ' 2য়ে থাকিব, হয় নাই? এতিয়া 3 চোৱা, 3ৰ ওপৰত ইয়াত তোমাৰ 1 পাৱাৰ আছে, এইটো 3ৰ ওপৰত 1 পাৱাৰ আছে, 3ৰ ওপৰত 3 পাৱাৰ আছে, তো কম লয়েষ্টটো কোনটো হয়? লয়েষ্টটো হয় 1, চ' 3ৰ ওপৰত পাৱাৰ আহি যাব 1, ঠিক আছে। চ' তোমাৰ 2 স্কুৱেৰ হ'ব 4 ইনটু 3, 4 3 = 12, ঠিক আছে। তো তুমি লাষ্টতে ষ্টেটমেণ্ট লিখি দিবা যে দ্য মেক্সিমাম নাম্বাৰ অফ participant PARTICIPANTS, the maximum number of participants, the maximum number of participants that can be accommodated, ACCOMMODATED
DAT, accommodate in each room is 12. Okay, this is your answer of the first question. Ami question number 2 to koru. Okay, number 2 question. Find what is the minimum number of room required for the event. Ita ei event to conduct koribole room keta lagibo. Thik ase? So ami etu keneke solve korim. Tomaloke sai joa. Minimum number of room required for this event boli koise. Number 2. Okay. So amar ki subject educator asile? Amar asile educator tomar science, English aru maths, হয় না? Amar science. So number of rooms required for science, SCIENCE, science educator. Science educator. এনেকে লিখিবা. Then আকৌ number of room required for আৰু কি subject asile? Science of asat. Science of that is English. Number of room requires for English. ENGLISH is English educator. Aru number of rooms required for maths educator. Maths educator. ঠিক আছে? আমি আমাৰ সায়েন্সৰ এডুকেটৰ কিমান আছিল? সায়েন্সৰ এডুকেটৰ আছিল 60. সো আমি ইয়াত লিখিম 60 বুলি আৰু ইংলিছৰ 84 আছিল সাগে আৰু ম্যাথছৰ কিমান আছিল? 108 হয় না? 108. আচ্ছা, ইমানখিনি আমাৰ এডুকেটৰ আছিল, কিন্তু এতিয়া আমি নাম্বাৰ 1 কোৱেশ্চনত আমি কি উলাই লৈছিলো? মেটু উলাই লৈছো যে এটা ৰুমত তুমি কিমানজন এডুকেটৰ সোমাব পাৰিবা? এটা ৰুমত তুমি 12 জন এডুকেটৰ তুমি বহাব পাৰিবা। ঠিক আছে? সো আমাৰ এইটো 12 টু দিকে আমি সবকে ডিভাইড কৰিম। ঠিক আছে? 60 ডিভাইডেড বাই 12 কৰিম, 84 ডিভাইডেড বাই 12 কৰিম আৰু 108 ডিভাইডেড বাই 12 কৰিম। ঠিক আছে? তেতিয়া আমি এনেকুৱা কৰিলে আমাৰ কেটা ৰুম লাগিব আমি গম পাই যাম। ওকে, মই এফালে অকমান স্পেচটো বহাই লৈছো ৰবা। কিবা এটা মই লিখিলো, স্পেচ এফালে মই অকমান বহাই কেনে। ওকে, ডান। ওকে, 60 ডিভাইড বাই 12 কিমান হ'ব? 60 ডিভাইড বাই 12, 12 5 যা 60 হয় চাগে, আৰু 84 ডিভাইড 12 7 হয়, আৰু 10 ডিভাইড বাই 9 হয়। ঠিক আছে? তাৰপিছত ফাইনেলি আমি লিখিম therefore minimum number of rooms required কিমান হ'ব? সায়েন্স এডুকেটৰখিনি বহাবৰ কাৰণে তোমাক 5টা ৰুম লাগিব, ইংলিছ এডুকেটৰখিনি বহাবৰ কাৰণে তোমাক 7টা ৰুম লাগিব, আৰু মেথছ এডুকেটৰখিনি বহাবৰ কাৰণে তোমাক 9টা ৰুম লাগিব। সো টোটাল কিমান ৰুম লাগিব তোমাৰ? 9 + 7 কৰিলে তোমাৰ 16, 16 + 5 তোমাৰ 21টা ৰুম লাগিব। So this is your answer of the second question. ঠিক আছে? ওকে, আমি থাৰ্ড কুৱেশ্যনটো চাওঁ আমাক কি দিছে। থাৰ্ড কুৱেশ্যনটো তোমাক কৈছে ফাইণ্ড আ এলচিএম। ওকে, ফাইণ্ড আ এলচিএম বুলি কেনে কৈছে। এলচিএম ওলাবৰ কাৰণে আমি জানো একেবাৰে ইজি কুৱেশ্যন হয় এইটো। এলচিএম ইয়াত মই প্ৰাইম ফেক্টৰটো কুৱেশ্যন নম্বৰ 1তে কৰি থৈছিলোঁ, সেইটো ইউজ কৰি কিনে মই ইয়াতে কৰি দিছোঁ থাৰ্ডটো। ঠিক আছে? আচ্ছা, এলচিএমত আমি কি কৰিব লাগে? এলচিএমত আমি গোটেইকেইটা ফেক্টৰ মাল্টিপ্লাই কৰি দিব লাগে। তো ইয়াত তুমি 2 দেখিছা, চ' 2 বুলি লিখিম। 3 দেখিছা, 3 বুলি লিখিম। 5 দেখিছোঁ আৰু কি দেখিছোঁ? আৰু মই 7 দেখিছোঁ। গোটেইকেইটা প্ৰাইম ফেক্টৰ মাল্টিপ্লাই কৰিম। আফটাৰ ডেট মই কি কৰিম? এলচিএমত মই হাইষ্ট পাৱাৰকেইটা ল'ব লাগে, হয় নাই? চ' 2 ওপৰত তোমাৰ 2 আছে, 2 ওপৰত 2 পাৱাৰ আছে, 2 ওপৰত 2 পাৱাৰ আছে, 2য়ে হাইষ্ট হয়, তো 2 ওপৰত পাৱাৰ 2য়ে থাকিব। 3 ওপৰত 3 ওপৰত 1 পাৱাৰ আছে, 3 ওপৰত 1 পাৱাৰ আছে, 3 ওপৰত 3 পাৱাৰ আছে, 3 হাইষ্ট, তো 3 থাকিব। ঠিক আছে? 5 আমাৰ ওচৰত অকল এটাই আছিলে, তাৰ ওপৰত 1 পাৱাৰ আছিলে, তো এইটো 1এ থাকক। আৰু 7 ওপৰত এটাই আছিলে, আৰু 7ৰ ওপৰতো পাৱাৰ আমাৰ 1এ আছিলে, তো 7এ থাকিব। ঠিক আছে? চ' এলচিএম এনেকৈ ওলাই গোটেইকেইটা ডিফাৰেণ্ট প্ৰাইম ফেক্টৰ্ছখিনি মাল্টিপ্লাই কৰি ল'বা আৰু তাৰ হাইষ্ট পাৱাৰকেইটা লগাই দিবা। ওকে, চ' এইকেইটা মাল্টিপ্লাই কৰি কিনে এলচিএমটো ওলাই লওঁ। 2 স্কুৱেৰ 4 হ'ব আমাৰ, 3 কিউব 27, 3 3 × 9, 9 3 × 27, আৰু এফালে তোমাৰ 5 7 × 35। ঠিক আছে? 5টো আৰু 4টো ইনটু কৰি লওঁ। 5 4 × 20, 5 4 × 20, 0 2 কেৰি, 4 3 12, 13 14, 140 ওলালে ইনটু 27। ঠিক আছে? আৰু এটা ষ্টেপত মই এলচিএম পাই আছোঁ। 140 multiplied by 27. So 7 0 0, 7 4 × 20, 8 2 carry, 7 7 8 9, and 2 0 0, 4 2 8, 2 1 2. Plus koro 0 8 8 16 17, 7 1 carry 3. So it was our LCM 3780, and this is the answer of our third question.
ঠিক আছে আৰু এটা কোৱেশ্চন দিছিলে চাওঁ কি দিছে আমাক লাষ্টত কৈছে ফাইণ্ড দ্য প্ৰডাক্ট অফ HCF এণ্ড LCM অফ ডিজিজ আচ্ছা লাষ্টত আমাৰ একদম চিম্পল কুৱেশ্যন আমি LCMটো আৰু HCFটো ইনটু কৰি দিব লাগে ঠিক আছে নাম্বাৰ 4টো কৰোঁ মই নাম্বাৰ 4 LCM আৰু HCF কৰা চিম্পল HCF ইনটু LCM কৰিব কৈছে আমাক তো HCFটো আমি কিমান পাইছিলোঁ আমি 12 পাইছিলোঁ আৰু LCMটো জাষ্ট নাও মই ওলাইছোঁ 3780 বুলি কিনে হয়নে তো এইটা মাল্টিপ্লাই কৰি দিওঁ আনসাৰটো ওলাই গ'ল আমাৰ এইটো ইৰেজ কৰিলোঁ মই এই কাৰণে জেগা ওলাই ল'ম ৰাফ কৰিবৰ কাৰণে ঠিক আছে এইটো মই ডিলিট কৰি দিলোঁ এণ্ড ফাইনেলি multiply 3780 and 12 which is our LCM and HCF so 200 8 to the 16 1 carry 7 to the 14 plus 1 15 5 1 carry 6 7 100 8 1 8 7 7 3 1 3 so plus karo 0 6 8 5 13 hai 1 carry 7 7 14 hai plus 1 kariলে 15 and 3 plus 1 4 so etu tomar last answer to 4 5 3 6 0 ঠিক আছে গোটেইটা কোৱেশ্চন কৰি ললো আমি ওকে লাষ্টৰটো একেবাৰে ইজি আছিল হয় LCM আৰু HCF ওলাব লাগিছিলে প্ৰথম দুটা অকমান কমপ্লিকেটেড আছিল সো মই ভালদৰে বুজাই দিলো সকে তোমালোকে প্ৰেক্টিস কৰি লবা আৰু এটো কোৱেশ্চনটো এক্সামত অহা চান্স আছে ঠিক আছে থ্যাংক ইউ ফৰ ওয়াচিং দা ভিডিও যদি কোৱেশ্চন বিলাক কেনে কৰিব লাগে ভালকে বুজি পাইছা দেন ডোন্ট ফৰগেট টু লাইক কমেন্ট শ্বেয়াৰ এণ্ড সাবস্ক্ৰাইব দ্য চেনেল